ব্লাইণ্ডফোল্ড মেকআপ চেলেঞ্জ হ'ব মোৰ মানে মেকআপ প্ৰডাক্টখিনি ধুনীয়াকৈ গোটেইখিনি লৈছোঁ ইয়াতে দুয়োটাই দুয়োটাকৈ কৰিম তাৰপাছত চকুত বান্ধি পিনে কৰিম এনেকৈ এনেকৈ মাত্ৰ কি হ'ব মেকআপ প্ৰডাক্ট কৰিলে হ'ল যে এইটো দিয়া ডিম হাতত সেইটো আমাক লগাই দিব সেনেকুৱা হ'ব চাই থাকক ভিডিঅ'টো গম পাব আৰু যাৰ চকুতছে বেয়া মেকআপ হয় সি কিন্তু পানিছমেণ্ট পাব আৰু সেই কি পানিছমেণ্ট পাব কিন্তু লাষ্টত কৈ আছোঁ তো ভিডিঅ'টো চাই থাকক আৰু প্ৰথমতে তাৰমানে মেকআপ কৰা তুমি হয়নে ফাৰ্ষ্টতে এই ৱৰ্ক কৰিব তাৰ মই দেখ কৰিম Thank you.
Ibar mau aja kita ikut.
দিব লাগবো ফটো উঠি পিনে আর আপনারা যদি চাব বিচাৰে ইনষ্টাগ্ৰামত ষ্টৰিত দিছো না নাই মই বাৰু কাষত লগাই দিম দিছো নাই তাইৰ ফোন লগাই দিম মোৰ ফোন লগাই দিম কাষত ইনষ্টাগ্ৰাম ষ্টৰিত দিছো না নাই আৰু আপোনালোকক আমাৰ মানে ডিসক্ৰিপচনত দুটা ইনষ্টাগ্ৰামৰ একাউণ্টটো দিয়া হ'ব ফলো কৰিব আৰু আজিলে ভিডিঅটো এইখিনি আছিলে যদি ভাল লাগিল কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড প্ৰেছ দ্য বেল আইকন টিং